नमस्कार बंधु बान्धवी बीइंग इंस्पायर्ड चैनल आपनलोकक पुनर्बार स्वागत जानाइछो। आज आम भिडिओ मिडेवल इंडियन हिस्ट्री तीसटा इम्पर्टेन्ट क्वेश्चन ऊपर आलोचना करम। यू पार्ट फोर भिडिओ हम मैं अलरेडी पार्ट थ्री लेकिन भिडिओ तीन आगे जो आपलोक भिडिओकटा चुना ना तेज डेसक्रिप्शन जाओ। तक इंडियन हिस्ट्री एनसियंट मॉडर्न प्ले लिस्ट पा तक अपने भिडिओ चाय लगभग नतुबा स्क्रीन सफल थका आई बटन क्लिक कर भिडिओ चाय लगभग और जिस बंधु बान्धवे पुलिस सब इन्सपेक्टर प्रिपेरेशन चला आए सुविधा हाक आसाम रिलेटेड प्राय 600 अधिक क्वेश्चन सामरी भिडिओ बनाए तर प्ले लिस्ट डेसक्रिप्शन दिया है। डेसक्रिप्शन जाओ और चौक मैं आशा करूँ भिडिओर आपलोर सब इन्सपेक्टर रिटर्न एग्जामर जथेष सहाय हम और जो चेनेल प्रथम बार आने चेनेल सबसक्राइब कर लो और कहते थका बेल आइकन दबा दी जो मैं दिया भिडिओं अपना नियमितक पाई थे। सो लेट स्टार्ट द भिडिओ और फर्स्ट क्वेश्चन क्वेश्चन नम्बर 91 आम पार्ट थ्री लेकिन 90 क्वेश्चन डिस्कस कर 91 स्टार्ट। ओके द पर्तुगीज अंडार द लीडरशिप अफ भास्को दा गामा इन 1498 फार्ष्ट लैंडेड एट भास्को दा गामार लीडरशिप जिस पर्तुगीज भारत इन 1498 1498 सन फार्ष्ट कोट लैंड कर चार अप्शन दिया है अपना अप्शन समूह चाय उत्तर तो आगत दी चेस्ा कर चार अप्शन शुद्ध तो कि हम शुद्ध तो हम अप्शन बी कलिकट। ओके फार्ष्ट लैंडेड एट कलिकट 1498 सन भास्को दा गामा लीडरशिप जीख पर्तुगीज आई पर्तुगीज फार्ष्ट कलिकटत लैंडेड लैंड कर प्राय थे कलिकटर नतुन नाम तो किए जो कलिकटर नतुन नाम तो हम कोझिकोड कोझिकोड इज द न्यू नेम अफ कलिकट यू हेल्थ एग्जाम जो बार कलिकटर नतुन नाम तो कि हट इज द न्यू नेम अफ कलिकट भी कोझिकोड और पुराना ठाई समूह नतुन नाम कौन कि सिटी कौन ठाई समूह नतुन नेम एंड ओल्ड नेम अफ सिटी ये अपना चाह जा इम्पर्टेन्ट है। ओके नेक्स्ट चाहूँ क्वेश्चन नम्बर 92 व्हेन चित्तौड़ वाज कैप्चर्ड बाय अकबर 1558 द राणा अफ मेवार वाज जैसे अकबरे 1558 सन चित्तौड़ अधिग्रहण कर मेवार राणा कौन आ द राणा अफ मेवार वाज हूम चार अप्शन दिया है यार शुद्ध उत्तर तो हम राणा उदय सिंह अप्शन ए इज द करेक्ट एन्सार राणा उदय सिंह वाज द मेवार अफ वाज द राणा अफ मेवार व्हेन अकबर कैप्चर्ड चित्तौड़ इन 1558। ओके अप्शन ए इज द करेक्ट एन्सार। नेक्स्ट आज क्वेश्चन नम्बर 93 इन द बेटल अफ हल्दीघाटी द मोगल ट्रुप्स वेर कमांडेड बै हल्दीघाटर जी बेटल युद्ध हल्दीघाटर युद्ध मोगलर जीखिनि ट्रुप्स आसिले मोगलर जीखिनि सैन्य आसिले सेइ सैन्यसकलक कोने कमांड करिसिले होइसे इयाते चारिटा अप्शन दिया आछे शुद्ध उत्तरटो कि हबो शुद्ध उत्तरटो हबो अप्शन बी राजा मनसिंह अफ अम्बेर अम्बेरर राजा मनसिंह एइ मोगलर जीखिनि ट्रुप्स आसिले सेइ ट्रुप्सटुक कमांड करिसिले आरु एइ हल्दीघाटीर बेटल केतिया आसिले जदि खुदे तेतिया हबो 18 जून अफ 1576। ओके 1576 सनर 1576 18 जून हल्दीघाटीर बेटल संघटित और कार कार मजद जो सोधे हम जो अकबर्स मोगल आर्मी लीड बाय मनसिंह वन एंड द मेवार फोर्सेस अफ महाराणा प्रताप महाराणा प्रतापर मेवार फोर्स तो और अकबर मोगल आर्मी मजद ये बेटल अफ हल्दीघाटी संघटित और हल्दीघाटी जी बेटल मोगलर जी अकबर जी आर्मी ट्रुप आसे ट्रुपटूक लीड कर मनसिंह मनसिंह वन के मनसिंह वन भी दी पे के राजा मनसिंह अफ अम्बेर भी दी पे। ओके नेक्स्ट चाहूँ क्वेश्चन नम्बर 94 अकबर्स तो एपोस्ट्रोफी एस है अकबर्स सन एंड सक्सेसर सलीम ऑन बिकमिंग द एम्पायर एज्यूमिंग द टाइटल अफ अकबर जी सन आसे सन एंड उत्तराधिकारी और पुत्र उत्तराधिकारी सलीम प्रिंस सलीम ऑन बिकमिंग द एम्पायर जैसे रजा होसिले एज्यूम दैट नेम अफ रजा हर पे कि नाम ग्रहण करे यार चार अप्शन दिया है शुद्ध तो कि हम शुद्ध तो हम अप्शन डी। ओके नूरुद्दीन मोहम्मद जहांगीर नूरुद्दीन मोहम्मद जहांगीर यू सम्पूर्ण नाम नूरुद्दीन मोहम्मद जहांगीर ये टाइटल तो ये नेम तो एज्यूम करे आफ्टार बिकमिंग द एम्पायर और कौन आसे अकबर सन और सक्सेसर। ओके अकबर वाज सक्सेडेड बै हिज सन नेम प्रिंस सलीम एंड लेटर हि वाज नोन एज जहांगीर नूरुद्दीन मोहम्मद जहांगीर अप्शन डी इज द करेक्ट एन्सार। नेक्स्ट आज क्वेश्चन नम्बर 95 द फार्ष्ट मार्टिरडम इन सिख हिस्ट्री इन द रेन अफ जहांगीर वाज अफ
যেতিয়া জাহাঙ্গীৰৰ ৰাজত্বকালত, জাহাঙ্গীৰৰ শাসনকালত মাৰ্টিয়াৰজনন মানে যিজন শ্বহীদ আছিলে, দ্য ফাৰ্ষ্ট মাৰ্টিয়াৰডম ইন চিখ হিষ্ট্ৰি, শিখসকলৰ হিষ্ট্ৰীত শিখসকলৰ যিজন ফাৰ্ষ্ট মাৰ্টিয়াৰ আছিলে, শ্বহীদ আছিলে জাহাঙ্গীৰৰ ৰাজত্বকালত, সেইজনৰ নাম কি আছিলে সুধিছে। চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গুৰু অৰ্জন। গুৰু অৰ্জন, অ'কে, গুৰু অৰ্জন হ'ল ফাৰ্ষ্ট মাৰ্টিয়াৰ ইন দ্য শিখ হিষ্ট্ৰি। আৰু এইটো কাৰ দিন ৰাজত্বৰ দিনত আছিলে, এইটো আছিলে জাহাঙ্গীৰৰ ৰাজত্বৰ দিনত, ইন দ্য ৰেইন অফ জাহাঙ্গীৰ। অ'কে, অন জুন 1606, 1606 চনৰ 16 জুনত গুৰু অৰ্জন ডাইড আফটাৰ বিং টৰ্চাৰ্ড ফৰ 5 ডেজ বাই দ্য মোগল গভৰ্ণমেণ্ট লিড বাই এম্পেৰৰ জাহাঙ্গীৰ। মোগলৰ যি চৰকাৰৰ, মোগলসকলৰ যি ৰজা জাহাঙ্গীৰৰ তত্বাৱধানত গুৰু অৰ্জনক কণ্টিনিউৱাছলি 5 দিনৰ বাবে টৰ্চাৰ কৰাৰ পিছত, ভেৰি ব্ৰুটেলি টৰ্চাৰ কৰাৰ পিছত তেওঁ মৃত্যু হৈছিলে অন 16 জুন 1606। আৰু সেইজনেই হ'ল শিখ হিষ্ট্ৰীৰ ফাৰ্ষ্ট মাৰ্টিয়াৰ। আৰু ইচ ইয়েৰ অন 16 জুন দ্য শিখ অবজাৰ্ভ দ্য মাৰ্টিৰডম অফ শিখ গুৰু অৰ্জন। প্ৰতি মানে বছৰেই শিখসকলে 16 জুন তাৰিখে এই মাৰ্টিৰডম অফ শিখ গুৰু অৰ্জনৰ নামত তেওঁলোকে এই দিৱস এটা পালন কৰে। অ'কে, নেক্সট আছে কুৱেশ্যন নম্বৰ 96, মোগল পেইণ্টিং ৰিচ ইটছ জেনিট ডিউৰিং দ্য ৰেইন অফ, মোগলৰ যি পেইণ্টিংবোৰ আছিলে, এই পেইণ্টিংসকলৰ পেইণ্টিংবোৰে কাৰ শাসনৰ সময়ত উচ্চতম পৰ্যায় লাভ কৰিছিলে বা উচ্চতম শৃংগ লাভ কৰিছিলে। শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰটো হ'ব জাহাঙ্গীৰ। ইন দ্য ৰেইন অফ জাহাঙ্গীৰ দ্য মোগল পেইণ্টিংছ ৰিচ ইটছ জেনিট। অ'কে, শুদ্ধ উত্তৰটো হ'ব জাহাঙ্গীৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 97, দ্য অনলি হিন্দু নবেল এট দ্য কোৰ্ট অফ আকবৰ টু একচেপ্ট দ্য ডিন এ ইলাহী ৱাজ, আকবৰৰ কোৰ্টৰ একমাত্ৰ নবেল, হিন্দু নবেলজন মানে হিন্দু ব্যক্তিজন কোন আছিলে যিয়ে নেকি ডিন এ ইলাহী, এইটো স্পেচ এটা থাকি গৈছে, ডিন এ ইলাহী ধৰ্মটো গ্ৰহণ কৰিছিলে। ইয়াৰে চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব বীৰবল। অ'কে, ৰাজা বীৰবল ৱাজ দ্য অনলি হিন্দু টু এডপ্ট ডিন এ ইলাহী, তেওঁ একমাত্ৰ হিন্দু আছিলে যিয়ে নেকি ডিন এ ইলাহী এইটো ৰিলিজনটো গ্ৰহণ কৰিছিলে, হুইচ ৱাজ ফাউণ্ডেড বাই আকবৰ, যিটো মানে আকবৰে ফাউণ্ড কৰিছিলে, গঠন কৰিছিলে। ডিন এ ইলাহী কোনে সুধিব পাৰে, ডিন এ ইলাহী এইটো ৰিলিজনটো কোনে ফাউণ্ড কৰিছিলে, সেইটো হ'ব আকবৰ। আৰু ৰাজা বীৰবল হ'ল একমাত্ৰ হিন্দু, দ্য অনলি হিন্দু টু এডপ্ট ডিন এ ইলাহী, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, বীৰবল। নেক্সট আছে কুৱেশ্যন নম্বৰ 98, দ্য পল্লৱা ৰুলাৰ হু বিল্ট দ্য ফেমাছ কৈলাশ টেম্পল এট কাঞ্চি এণ্ড দ্য শ্ব'ৰ টেম্পল অফ মহাবলীপুৰম ৱাজ, কাঞ্চিৰ যিটো কৈলাশনাথ টেম্পল আছে, কৈলাশ টেম্পল এট কাঞ্চি আৰু মহাবলীপুৰমৰ শ্ব'ৰ টেম্পল, এই দুইটা টেম্পল, এই দুইটা ফেমাছ টেম্পল নিৰ্মাণ কৰা ফেমাছ পল্লৱা ৰুলাৰজনৰ নাম কি আছিলে সুধিছে, কোনে এই দুইটা মন্দিৰ নিৰ্মাণ কৰিছিলে। চাৰিটা উত্তৰ দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব নৰসিংহবৰ্মন টু। অ'কে, নৰসিংহবৰ্মন টু, নৰসিংহবৰ্মন টুৱে কৈলাশনাথ টেম্পল আৰু শ্ব'ৰ টেম্পল এই দুইটাই নিৰ্মাণ কৰিছিলে। অ'কে, কৈলাশনাথ টেম্পল যদি ক'ত আছে বুলি সোধে তেতিয়া হ'ব কৈলাশনাথ টেম্পল অফ কাঞ্চি বুইল্ট, আৰু ক'ত আছে জানিলোঁ, এইটো কাঞ্চিত আছে, কৈলাশনাথ টেম্পল অফ এইটো অফ কাঞ্চি, কাঞ্চিত আছে। আৰু এইটো কেতিয়া নিৰ্মাণ কৰাইছিলে যদি সোধে তেতিয়া হ'ব ফ্ৰম বিটুইন 685 to 705 AD, অ'কে, 685 to 705 AD ভিতৰত এই কৈলাশনাথ টেম্পল, কাঞ্চিৰ যিটো কৈলাশনাথ টেম্পল বা কৈলাশ টেম্পলটো নিৰ্মাণ কৰা হৈছিলে। আৰু মহাবলীপুৰমৰ শ্ব'ৰ টেম্পলটো, শ্ব'ৰ টেম্পল ক'ত আছিলে সুধিলে তেতিয়া হ'ব মহাবলীপুৰম, আৰু মহাবলীপুৰমৰ যি শ্ব'ৰ টেম্পল আছে সেই শ্ব'ৰ টেম্পলটো নিৰ্মাণ কৰা হৈছিলে 700 to 728 AD ভিতৰত। অ'কে, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, দুইটাই নিৰ্মাণ কৰিছিলে নৰসিংহবৰ্মন টুৱে। নেক্সট আছে কুৱেশ্যন নম্বৰ 99, হুইচ অফ দ্য ফলোয়িং ৱাজ ডিফেণ্ডেড বাই চান্দ বিবি এগেইনষ্ট দ্য মোগল। অ'কে, হুইচ অফ দ্য ফলোয়িং ৱাজ ডিফেণ্ডেড বাই চান্দ বিবি এগেইনষ্ট দ্য মোগলছ, চান্দ বিবিয়ে তলৰ কোনখন ঠাইত ডিফেণ্ড কৰিছিলে মোগলসকলৰ পৰা, তলৰ কোনখন ঠাইত ডিফেণ্ড কৰিছিলে, বচাইছিলে মানে প্ৰতিৰোধ কৰিছিলে। চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব আহমেদনগৰ, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, আহমেদনগৰ। অ'কে, চান্দ বিবি, চান্দ বিবি ইজ দ্য বেষ্ট নোন ফৰ ডিফেণ্ডিং আহমেদনগৰ এগেইনষ্ট দ্য মোগল ফৰ্চেছ অফ এম্পেৰৰ আকবৰ ইন 1595। আৰু ইয়াতে যদি সোধে চান্দ বিবিয়ে কাৰ এগেইনষ্টত
আহমেদনগৰ ডিফেণ্ড কৰিছিলে, তেতিয়া হ'ব মোগলৰ মোগলৰ এগেইনষ্টত ডিফেণ্ড কৰিছিলে। কিন্তু মোগলৰ কোন আছিলে যদি সোধে ৰজা, সি তেতিয়া হ'ব যে আকবৰ, এম্পেৰ আকবৰৰ যিটো মোগল ফ'ৰ্চ আছিলে, সেই মোগল ফ'ৰ্চৰ পৰা তেওঁ আহমেদনগৰখনক ডিফেণ্ড কৰিছিলে। অ'কে, আৰু কিমান চনত যদি সোধে তেতিয়া হ'ব 1595, 1595 চনত। ঠিক আছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। নেক্সট আছে কুৱেশ্যন নম্বৰ 100, দ্য অৰিজিনেল নেম অফ বালবন ৱাজ, বালবনৰ অৰিজিনেল নেমটো কি সুধিছে। চাৰিটা অপশ্যন দি আছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, উলুক খান। উলুক খান ৱাজ দ্য অৰিজিনেল নেম অফ বালবন। নেক্সট আছে কুৱেশ্যন নম্বৰ 101, হু ৱাজ দ্য অথৰ অফ কিতাব উল হিন্দ, কিতাব উল হিন্দ নামৰ যিখন পুথি, পুথিখনৰ অথৰ কোন। চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, এলবেৰুনি। অ'কে, এলবেৰুনি ৱাজ দ্য অথৰ অফ দ্য বুক কিতাব উল হিন্দ। নেক্সট আছে কুৱেশ্যন নম্বৰ 102, ইন 1206 এডি মহম্মদ অফ গৌৰী ৱাজ কিল এট, 1206 এডিত মহম্মদ অফ গৌৰীক হত্যা কৰা হৈছিলে, ক'ত হত্যা কৰা হৈছিলে সুধিছে। চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব ধামিয়াক, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ধামিয়াক। অ'কে, ধামিয়াক ক'ত আছে, ধামিয়াক যদি ক'ত আছে সুধে, এইটো হ'ব ধামিয়াক জিলাম ডিষ্ট্ৰিক্টত আছে, প্ৰেজেণ্ট ডে এইটো পাকিস্তানত পৰে। অ'কে, এতিয়া বৰ্তমান এখন পাকিস্তানৰ ডিষ্ট্ৰিক্ট হয়, ধামিয়াক অফ জেলাম ডিষ্ট্ৰিক্ট। আৰু কিমান তাৰিখে মহম্মদ অফ গজনীক হত্যা কৰা হৈছিলে, গুপ্ত হত্যা কৰা হৈছিলে, হি ৱাজ এছাচিনেটেড, হি ৱাজ এছাচিনেটেড অন 15 মাৰ্চ 1206, 1206 চনৰ 15 মাৰ্চ তাৰিখে মহম্মদ গৌৰীক গুপ্ত হত্যা কৰা হৈছিলে ধামিয়াক জেলাম ডিষ্ট্ৰিক্টত, ধামিয়াক নামেৰে এটুকু ঠাইত বৰ্তমান পাকিস্তানত আছে। অপশ্যন ডি ইজ দ্য, বি ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, নেক্সট আছে কুৱেশ্যন নম্বৰ 103, হু ইজ নৌন এজ দ্য শ্লেভ অফ এ শ্লেভ, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আগত এবাৰ আহিছে, এইটো SSC-ত আহিছিলে নেকি আগৰ এবাৰ পাহৰি গৈছোঁ, কিন্তু আগত কুৱেশ্যনটো আহিছে, হু ইজ নৌন এজ দ্য শ্লেভ অফ এ শ্লেভ, কাক শ্লেভ অফ এ শ্লেভ বুলি জনা যায়। চাৰিটা অপশ্যন দিয়া আছে, এইটো ইম্পৰ্টেণ্ট হয়, চাৰিটা অপশ্যনৰ শুদ্ধটো হ'ব ইলটুটমিছ, ইলটুটমিছ ৱাজ নৌন এজ দ্য শ্লেভ অফ এ শ্লেভ, এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, স্ক্ৰীনশ্বট মাৰি ল'ব দৰকাৰ হ'লে, এইটো আহি থাকে। গতিকে ইলটুটমিছ was known as the slave of a slave. Next is question number 104, who was the first sultan of Delhi to issue regular currency and to declare Delhi as the capital of his empire. Delhi first sultan janor naam ki asile jen jene ne ki regular currency issue korisila aru Delhi teor empire teor samrajyor capital hisabe declare korisila, ei raja janor naam ki asile, ei first sultan janor naam hobo ইলটুটমিছ, অপশ্যন ডি ইজ দ্য কারেক্ট এনসার। ওকে, ইলটুটমিছ ওয়াজ দ্য ফার্স্ট সুলতান অফ দেলহি টু ইস্যু রেগুলার কারেন্সি এন্ড টু ডিক্লার দেলহি এজ হিজ ক্যাপিটাল। ওকে, ইলটুটমিছ ওয়াজ দ্য থার্ড রুলার অফ দেলহি সুলতানেট ফ্রম 1211 টু 1236 বিলোগিং টু দ্য মামলুক ডাইনেস্টি অর স্লেভ ডাইনেস্টি। ওকে, ইলটুটমিছ কোন আছিলে যদি সোধে, তেতিয়া হ'ব তেওঁ দেলহি সুলতানেটৰ, দেলহি সাম্ৰাজ্যৰ থাৰ্ডজন ৰুলাৰ, তৃতীয় ৰুলাৰ আছিলে, আৰু তেওঁৰ যিটো ৰাজত্বকাল আছিলে সেইটো আছিলে 1211 পৰা 1236লৈকে, আৰু তেওঁ অৰিজিনেলি ক'ৰ পৰা বিলং হয়, কোন ডাইনেষ্টি হয়, তেতিয়া হ'ব যে মামলুক ডাইনেষ্টি বা শ্লেভ ডাইনেষ্টি। অ'কে, মামলুক ডাইনেষ্টিও থাকিব পাৰে, শ্লেভ ডাইনেষ্টিও থাকিব পাৰে, দুয়োটা একেই হয়। অ'কে, আৰু তেওঁৱেই হ'ল ফাৰ্ষ্ট সুলতান অফ দেলহি টু ইছ্যু ৰেগুলাৰ কাৰেন্সি এণ্ড টু ডিক্লেয়াৰ দেলহি এজ দ্য কেপিটেল অফ হিজ এম্পায়াৰ, অপশ্যন ডি ইজ দ্য কারেক্ট এনসার। নেক্সট আছে কুয়েশ্চন নম্বর 105, হু এমং দ্য ফলোয়িং কেম টু ইন্ডিয়া এট দ্য ইনস্টেন্স অফ সুলতান মহম্মদ অফ গজনি, মহম্মদ অফ গজনির সময়ত ইন্ডিয়ালৈ অহা, ভারতলৈ অহা ব্যক্তিজনের নাম কি, চারিটা অপশনের ভিতর কোনজন হয়, চারিটা অপশন দিয়া আছে, শুদ্ধ উত্তরটো হ'ব অপশন বি, এলবেরুনি। ওকে, এলবেরুনি, এলবেরুনি আহিছিলে ভারতলৈ মহম্মদ অফ গজনির সময়ত, রাজত্বর সময়ত। ওকে, অপশন বি ইজ দ্য কারেক্ট এনসার। নেক্সট আছে কুৱেশ্যন নম্বৰ 106, টাইমুৰছ ইনভেশ্যন হেজ টেকেন প্লেচ ডিউৰিং দ্য ৰেইন অফ, টাইমুৰৰ যি আক্ৰমণ আছিলে, টাইমুৰসকলৰ আক্ৰমণ, টাইমুৰৰ আক্ৰমণ কাৰ ৰাজত্বৰ সময়ত সংঘটিত হৈছিলে, ৱাজ টেকেন প্লেচ ডিউৰিং দ্য ৰেইন অফ, কি হ'ব, চাৰিটা অপশ্যনৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, নাছিৰুদ্দিন মহম্মদ তুঘলক, নাছিৰুদ্দিন মহম্মদ তুঘলকৰ ৰাজত্বৰ দিনত টাইমুৰৰ ইনভেশ্যন, টাইমুৰৰ আক্ৰমণ সংঘটিত হৈছিলে ইন 1398, ওকে, 1398 চনত, ইন 1398 টাইমুৰ ইনভেডেড
নৰ্থাৰ্ণ ইণ্ডিয়া এটেকিং দ্য দেলহি চুলতানেট ৰুল বাই চুলতান নাছিৰুদ্দিন মহম্মদ শ্বাহ তুগলক অফ দ্য তুগলক ডাইনেষ্টি। নাছিৰুদ্দিন মহম্মদ শ্বাহ তুগলক তেওঁ ক'ৰ ৰুলাৰ আছিলে সেইটো যদি সোধে তেতিয়া দেলহি চুলতানেটৰ ৰুলাৰ হয়, আৰু যেতিয়া তেওঁ অৰিজিনেলি তেওঁ কোনটো ডাইনেষ্টিৰ আছিলে যেতিয়া সোধে তেতিয়া হ'ব তুগলক ডাইনেষ্টি হয়। আৰু কিমান চনত টাইমুৰে নৰ্থাৰ্ণ ইণ্ডিয়া ইনভেড কৰিছিলে সেইটো হ'ব ইন 1398 AD। অ'কে, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 107, হুইচ চুলতান অফ দেলহি ডাইড হোৱাইল প্লেয়িং দ্য চৌগানৰ পল' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো প্ৰায় আহি থাকে, এছ এছ চিত আহিছে যোৱাবাৰ আৰু হেল্থৰ এক্সামত আহিছে। কোনজন মানে চুলতানৰ ডেথ হৈ গৈছিলে, মৃত্যু হৈছিলে দেলহিৰ কোনজন চুলতানৰ মৃত্যু হৈছিলে যেতিয়া তেওঁ চৌগান খেলি আছিলে বা পল' খেল খেলি আছিলে। অ'কে, চৌগান ইটছ এ ফৰ্ম অফ পল' এই খেলটো খেলি থকা অৱস্থাত কোনজন চুলতানৰ মৃত্যু হৈছিলে, শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো হ'ব কুতুবুদ্দিন আইবাক। কুতুবুদ্দিন আইবাকৰ মৃত্যু হৈছিলে কিমান তাৰিখে, কুতুবুদ্দিন আইবাকৰ মৃত্যু হৈছিলে যদি সোধে এই খেলটো খেলি থকা অৱস্থাত তেতিয়া হ'ব যে 1 ডিচেম্বৰ 1210। অ'কে, অন 1 ডিচেম্বৰ 1210 কুতুবুদ্দিন আইবাক ফেল ডাউন ফ্ৰম এ হৰ্চ হোৱাইল প্লেয়িং চৌগান অৰ পল' এণ্ড ডাইড ইনষ্টেণ্টলি। 1210 চনৰ 1 ডিচেম্বৰ তাৰিখে 1 ডিচেম্বৰ তাৰিখে কুতুবুদ্দিন আইবাক যেতিয়া চৌগান খেল খেলি আছিলে, পল' খেল খেলি আছিলে, তেতিয়া তেওঁ ঘোঁৰাৰ ওপৰৰ পৰা পৰি গৈছিলে আৰু লগৰ লগত তেওঁৰ মৃত্যু হৈ গৈছিলে। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, কুতুবুদ্দিন আইবাক হ'ব। ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো। নেক্সট আছে কুৱেশ্যন নম্বৰ 108, হু ৱাজ দ্য অথৰ অফ অমুক্ত মালিয়াদা, অমুক্ত মালিয়াদা নামৰ পুথিখনৰ লেখক কোন, শুদ্ধ উত্তৰটো হ'ব কৃষ্ণদেৱা ৰায়। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, কৃষ্ণদেৱা ৰায়। কৃষ্ণদেৱা ৰায় কোন যদি সোধে, কৃষ্ণদেৱা ৰায় ৱাজ দ্য এম্পায়াৰ অফ দ্য বিজয়নগৰ এম্পায়াৰ, বিজয়নগৰ সাম্ৰাজ্যৰ তেওঁ এজন ৰজা আছিলে কৃষ্ণদেৱ ৰায়। আৰু তেওঁ ৰাজত্বকাল কেতিয়াৰ পৰা কেতিয়া আছিলে যদি সোধে তেতিয়া হ'ব 1509 পৰা 1529লৈকে। অ'কে, কৃষ্ণদেৱ ৰায় ৱাজ এন এম্পায়াৰ অফ দ্য বিজয়নগৰ এম্পায়াৰ ফ্ৰম 1509 to 1529। অ'কে, আৰু তেওঁৱেই অমুক্ত মল্যাদা নামৰ পুথিখন লিখিছিলে। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, ইম্পৰ্টেণ্ট হয় এইখন। ইয়াৰ আগৰ ভিডিঅ'টোত আমি এইটো কথা আলোচনা কৰিছিলোঁ। অ'কে, কুৱেশ্যন নম্বৰ 109, হুইচ মনাৰ্ক কল হিমছেল্ফ এজ দ্য ছেকেণ্ড আলেকজেণ্ডাৰ, কোনজন মনাৰ্কে তেওঁক নিজকে এজন ছেকেণ্ড ছেকেণ্ড আলেকজেণ্ডাৰ হিচাপে মানে ছেকেণ্ড আলেকজেণ্ডাৰ বুলি কয়। অ'কে, কোনে ডিক্লেয়াৰ কৰে নিজকে, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজি কল্ড হিমছেল্ফ এজ দ্য ছেকেণ্ড আলেকজেণ্ডাৰ, কিয় কয়, আলাউদ্দিন খিলজি হেড এ ড্ৰিম অফ এ ৱৰ্ল্ড কনকুৱেষ্ট, চ' হি এজিউম দ্য টাইটেল ছিকান্দাৰ ই ছানি। অ'কে, তেওঁলোকৰ ভাষাত ছিকান্দাৰ ই ছানি অৰ ছেকেণ্ড আলেকজেণ্ডাৰ, আৰুতো ছেকেণ্ড আলেকজেণ্ডাৰেই দিব কুৱেশ্যনত, যদি ছেকেণ্ড আলেকজেণ্ডাৰ নিদি কেতিয়াবা ছিকান্দাৰ ই ছানি বুলি দিব পাৰে, ছিকান্দাৰ ই ছানি এছ এ এন আই। অ'কে, আলেকজেণ্ডাৰ কি আলাউদ্দিন খিলজিৰ এটা ড্ৰিম আছিলে মানে বিশ্ব জয় কৰা, ৱৰ্ল্ড কনকুৱেষ্ট কৰা, চ' সেইকাৰণে তেওঁ হি এজিউম দ্য টাইটেল ছিকান্দাৰ ই ছানি অৰ ছেকেণ্ড আলেকজেণ্ডাৰ। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, আলাউদ্দিন খিলজি। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 110, 110 নম্বৰ প্ৰশ্ন, দ্য টাৰ্ম ইকটা মিনছ ইকটা, টাৰ্মটোৰ অৰ্থ কি, ইকটাটোৰ অৰ্থ কি, ইকটা মানে কি, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব ৰেভিনিউ এছাইনমেণ্ট অফ এ পাৰ্টিকুলাৰ এৰিয়া ইন লিউ অফ কেচ চেলাৰী, এখন পাৰ্টিকুলাৰ এৰিয়া যিটো ৰাজহ গ্ৰহণৰ যিটো এছাইনমেণ্ট থাকে, ৰেভিনিউ এছাইনমেণ্ট ইন লিউ অফ কেচ চেলাৰী, কেচ চেলাৰীৰ পৰিৱৰ্তে কেচ মুদ্ৰা গ্ৰহণৰ পৰিৱৰ্তে, কেচ টকা গ্ৰহণৰ পৰিৱৰ্তে ৰাজহ সংগ্ৰহ কৰাৰ যিটো পাৰ্টিকুলাৰ এৰিয়া তাত যিটো দায়িত্ব, যিটো মানে ছিষ্টেম, সেইটোৱে হ'ল ইকটা। অ'কে, দ্য টাৰ্ম ইকটা মিনছ ৰেভিনিউ এছাইনমেণ্ট অফ এ পাৰ্টিকুলাৰ এৰিয়া ইন লিউ অফ অৰ ইন ছাবষ্টিটিউশ্যন অফ কেচ চেলাৰী। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ইন লিউ অফ মানে পৰিৱৰ্তে বা ৰিপ্লেচ। অ'কে, কেচ চেলাৰীৰ পৰিৱৰ্তে ৰেভিনিউ এছাইনমেণ্ট কোনো এটা পাৰ্টিকুলাৰ এৰিয়াৰ পৰা গ্ৰহণ কৰে। নেক্সট আছে কুৱেশ্যন নম্বৰ 111, দ্য ফাৰ্ষ্ট চুলতান টু এডপ্ট দ্য প্ৰিন্সিপাল অফ মেজাৰমেণ্ট অফ কাল্টিভেটেড লেণ্ড ফৰ ডিটাৰমাইনিং দ্য লেণ্ড ৰেভিনিউ ৱাজ। অ'কে, কোনো এটা ঠাইৰ, কোনো এখন ঠাইৰ যিটো লেণ্ড ৰেভিনিউ, ৰাজহ, মাটিৰ ৰাজহ বা খাজনা কিমান হ'ব পাৰে সেইটো ডিটাৰমাইন কৰিবৰ বাবে কোনে ফাৰ্ষ্ট খেতি কৰা মাটিৰ যিটো মেজাৰমেণ্ট পদ্ধতি হয় জোখমাখৰ, সেইটো সেই যিটো প্ৰিন্সিপাল আছিলে সেই প্ৰিন্সিপালটো কোনজন চুলতানে ফাৰ্ষ্ট এডপ্ট কৰিছিলে সুধিছে, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ উত্তৰটো হ'ব আলাউদ্দিন খিলজি। আলাউদ্দিন খিলজিয়ে
ৱাজ দ্য ফাৰ্ষ্ট চুলতান টু এডপ্ট দ্য প্ৰিন্সিপাল অফ মেজাৰমেণ্ট অফ কাল্টিভেটেড লেণ্ড, যিখিনি খেতি কৰা মাটি আছিলে সেইখিনি মেজাৰমেণ্ট কৰাৰ যিটো প্ৰিন্সিপাল আছিলে সেইটো তেওঁ এডপ্ট কৰিছিলে ফৰ ডিটাৰমাইনিং দ্য লেণ্ড ৰেভিনিউ, মাটিৰ খাজনাৰ বাবে তেওঁ যাতে এইটো ডিটাৰমাইন কৰিব পাৰি কিমান টকা হ'ব কিমান নহ'ব, সেইবাবে তেওঁ গোটেই মাটিখিনি যি মেজাৰমেণ্ট কৰা পদ্ধতি আছে সেই কাল্টিভেটেড লেণ্ডখিনি যি মেজাৰমেণ্টৰ পদ্ধতি সেইটো প্ৰিন্সিপালটো তেওঁ এডপ্ট কৰিছিলে। উত্তৰটো হ'ব আলাউদ্দিন খিলজি। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 112, দ্য ৰুলাৰ অফ দ্য লোডি ডাইনেষ্টি ৱে, লোডি ডাইনেষ্টিৰ যিখিনি ৰুলাৰ্ছ আছিলে তেওঁলোক কি আছিলে সুধিছে, তেওঁলোক আছিলে পিয়'ৰ আফগানছ। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, দ্য ৰুলাৰ্ছ অফ দ্য লোধি ডাইনেষ্টি ৱেৰ্ছ পিয়'ৰ আফগানছ, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, তেওঁলোক পিয়'ৰ আফগান আছিলে, আফগানী হয়। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 113, দ্য লাৰ্জেষ্ট ষ্টেণ্ডিং আৰ্মি অফ দ্য দেলহি চুলতানেট ডাইৰেক্টলি পেইড বাই দ্য ষ্টেট ৱাজ ক্ৰিয়েটেড বাই, যিটো লাৰ্জেষ্ট আটাইতকৈ ডাঙৰ ষ্টেণ্ডিং আৰ্মি আছিলে দেলহি সাম্ৰাজ্য, দেলহি চুলতানেটৰ সকলৰ যি লাৰ্জেষ্ট ষ্টেণ্ডিং আৰ্মি আছিলে যাক ডাইৰেক্টলি মানে চেলাৰিটো প্ৰদান কৰা হয় বা ডাইৰেক্টলি পেইড বাই দ্য ষ্টেট, আৰু এইটো কোনে ক্ৰিয়েট কৰিছিলে মানে এই আৰ্মিসকলক কোনে গঠন কৰিছিলে, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধটো হ'ব আলাউদ্দিন খিলজি, আলাউদ্দিন খিলজিৰ তত্বাৱধানত এই আৰ্মি সেইখিনি গঠন কৰা হৈছিলে, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 114, দ্য মংগলছ এপিয়াৰ্ড ফৰ দ্য ফাৰ্ষ্ট টাইম অন দ্য বেংকছ অফ দ্য ইণ্ডাছ ডিউৰিং দ্য ৰুল অফ, মংগোলসকল যে প্ৰথম এপিয়াৰ্ড ফৰ দ্য ফাৰ্ষ্ট টাইম অন দ্য বেংকছ অফ দ্য ইণ্ডাছ ৰিভাৰ ডিউৰিং দ্য ৰুল অফ, মানে সিন্ধু নদীৰ পাৰত যেতিয়া মংগোলসকল ফাৰ্ষ্ট টাইম এপিয়াৰ হৈছিলে তেওঁলোক উপস্থিত হৈছিলে, একে কাৰ শাসনৰ সময়ত এই কামটো হৈছিলে, কাৰ ৰাজত্বৰ সময়ত তেওঁলোক সিন্ধু নদীৰ পাৰত উপস্থিত হৈছিলেহি, চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইলটুটমিছ, ইলটুটমিছৰ সময়ত দ্য ইন দ্য ৰেইন অফ ইলটুটমিছ দ্য মংগোলছ এপিয়াৰ্ছ ফৰ দ্য ফাৰ্ষ্ট টাইম অন দ্য বেংক অফ দ্য ইণ্ডাছ ৰিভাৰ। অ'কে, আৰু কিমান চনত সুধিলে, এইটো হ'ব ইন 1221, 1221 চনত, ইন 1221 দ্য মংগোলছ আণ্ডাৰ জেংগিজ খান এপিয়াৰ্ড ফৰ দ্য ফাৰ্ষ্ট টাইম অন দ্য বেংকছ অফ দ্য ৰিভাৰ ইণ্ডাছ, তেওঁলোক যিটো মংগোলছসকল আহিছিলে মংগোলছসকলে কাৰ লিডাৰশ্বিপৰ আণ্ডাৰত আহিছিলে সেইজন হ'ল জেংগিজ খান, জেংগিজ খানৰ লিডাৰশ্বিপত মংগোলছসকলে 1221 চনত প্ৰথমবাৰৰ বাবে সিন্ধু নদীৰ পাৰত তেওঁলোক অৱতৃত হৈছিলেহি মানে উপস্থিত হৈছিলেহি, আৰু সেই সময়ত ৰুলাৰজন আছিলে ইলটুটমিছ, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 115, হু এমং দ্য ফলোয়িং ফাউণ্ডেড দ্য চিটি অফ আহমেদাবাদ, কোনে আহমেদাবাদৰ চিটিখন ফাউণ্ড কৰিছিলে, তলৰ চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধটো কি হ'ব, শুদ্ধটো হ'ব অপশ্যন বি, অ'কে আহমেদ শ্বাহ ওৱান, আহমেদ শ্বাহ ওৱানে এই আহমেদাবাদ চিটিখন ফাউণ্ড কৰিছিলে, অ'কে শুদ্ধটো হ'ব আহমেদ শ্বাহ ওৱান, আহমেদ শ্বাহ ৱাজ ফাউণ্ডেড দ্য চিটি অফ আহমেদাবাদ। নেক্সট আছে কুৱেশ্যন নম্বৰ 116, হোৱাট ৱাজ দ্য কেপিটেল অফ ব্ৰাহ্মিণী কিংডম, ব্ৰাহ্মিণী কিংডমৰ কেপিটেল কি আছিলে মানে ৰাজধানী কি আছিলে, ব্ৰাহ্মিণী সাম্ৰাজ্যৰ ৰাজধানী কি, চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধটো হ'ব গুলবাৰ্গা, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, গুলবাৰ্গা ৱাজ দ্য কেপিটেল অফ ব্ৰাহ্মণী কিংডম, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট আছে কুৱেশ্যন নম্বৰ 117, দ্য চিটি অফ আজমেৰ ৱাজ ফাউণ্ডেড বাই, যিখন আজমেৰ চিটি আছিলে সেই চিটিখন কোনে ফাউণ্ড কৰিছিলে সুধিছে, দ্য চিটি অফ আজমেৰ ৱাজ ফাউণ্ডেড বাই অজয় ৰাজা, অজয় ৰাজা, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, অজয় ৰাজা ফাউণ্ডেড দ্য চিটি অফ আজমেৰ। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 118, হোৱাট ৱাজ দ্য ৰিলিজন অফ মালিক কাফুৰ বিফ'ৰ হি এণ্টাৰ্ড দ্য চাৰ্ভিচ অফ আলাউদ্দিন, আলাউদ্দিনৰ চাৰ্ভিচত সোমোৱাৰ আগতে মালিক কাফুৰৰ মানে যিটো ৰিলিজন সেই ৰিলিজনটো কি আছিলে, তেওঁৰ ধৰ্মটো কি আছিলে, ইয়াৰ শুদ্ধটো কি হ'ব, শুদ্ধটো হ'ব হিন্দুজিম, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, ডাইৰেক্ট হিন্দু হিন্দুজিম এনে অপশ্যনত হিন্দুজিম দিয়া থাকিব, কেতিয়াবা মৰহাট্টা হিন্দু বুলি দিয়া থাকিব, এম এ আৰ এচ এ টি টি এ মৰহাট্টা হিন্দু, অ'কে কাফুৰ ৱাজ এম মৰহাট্টা হিন্দু, আৰু তেওঁ আলাউদ্দিন খিলজিৰ লগত কাম কৰিবলৈ লোৱাৰ আগত তেওঁৰ যিটো ৰিলিজন আছিলে সেইটো হিন্দুজিম আছিলে বা মৰহাট্টা হিন্দু কোৱা হয়, পিছত যেতিয়া তেওঁ মালিক কাফুৰ আলাউদ্দিনৰ লগত মানে কাম কৰিবলৈ ওলায় তাৰপিছত তেওঁ এইটো সলনি হৈ গ'ল, আৰু আলাউদ্দিন খিলজিৰ যিটো ৰিলিজন আছিলে সেইটো আছিলে কি, সেইটো আছিলে ইছলাম, অ'কে ইছলামিক, আৰু আলাউদ্দিন খিলজিৰ মানে মালিক কাফুৰ আলাউদ্দিন খিলজিৰ খুব ঘনিষ্ঠ আছিলে, শেষত ঘনিষ্ঠ হৈ পৰিলে আলেকজেণ্ডাৰৰ কি আলাউদ্দিন খিলজিৰ, তেওঁ যেতিয়া আক্ৰমণৰ কাৰণে গৈছিলে চাউথত তেওঁ কামাণ্ডাৰো হৈ গৈছিলে মালিক কাফুৰ।
এইটো ইম্পৰ্টেণ্ট হয়, মালিক কাফুৰৰ বিষয়ে ভালদৰে চাব। নেক্সট আছে কুৱেশ্যন নম্বৰ 119, টু হুইচ ৰেচ ডিড মহম্মদ অফ গজনি বিলং। মহম্মদ অফ গজনি কোনটো জাতিৰ বা কোনটো গোষ্ঠীৰ হয়, কোনটো জাতিৰ হয় ৰেচৰ, চাৰিটা অপশ্যন দিয়া আছে। শুদ্ধটো কি হ'ব? শুদ্ধটো হ'ব অপশ্যন বি, আফগান। অ'কে, মহম্মদ অফ গজনি বিলংছ টু আফগান, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, আফগান ৰেচ, আফগানি হয়। অ'কে, নেক্সট আছে কুৱেশ্যন নম্বৰ 120 এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ দ্য ভিডিঅ'। দ্য জিজিয়া ৱাজ, জিজিয়া কি সুধিছে, জিজিয়া কি, জিজিয়া আমি শুনিছোঁ জিজিয়া টেক্স বুলি কয়, জিজিয়া কি সুধিছে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, পল টেক্স। কেতিয়াবা পল টেক্স বা হেড টেক্স বুলি দিয়া থাকে, এ চি এ ডি, হেড টেক্স বা পল টেক্স। অ'কে, জিজিয়া ইজ এ কাইণ্ড অফ টেক্স, জিজিয়া ৱাজ এ টেক্স ইম্প'জড বাই মুছলিম ৰুলাৰ্ছ অন হিন্দু ৰেচিডেণ্টছ অফ দ্য টেৰিটৰি ইন ৰিটাৰ্ণ ফৰ দেয়াৰ প্ৰটেকশ্যন। প্ৰথম এইটো কুতুবুদ্দিন আইবাকে ফাৰ্ষ্ট ইম্প'জ কৰিছিলে। অ'কে, কুতুবুদ্দিন আইবাক ইম্প'জ দিছ টেক্স ফৰ দ্য ফাৰ্ষ্ট টাইম, আৰু এই টেক্সটো জিজিয়া টেক্স ৱাজ এবলিছড বাই আকবৰ ইন 16th century, 16 শতিকাত আকৌ আকবৰে এই জিজিয়া টেক্সটো এবলিছ কৰি দিছিলে, কিন্তু বাট ৰি ইণ্ট্ৰডিউচড ইন 17th century বাই ঔৰংগজেব। আকৌ 17 শতিকাত আকৌ ঔৰংগজেবে এই জিজিয়া টেক্সটো পুনৰ ৰি ইণ্ট্ৰডিউচ কৰিছিলে। অ'কে, ইটছ এ কাইণ্ড অফ টেক্স হুইচ ৱাজ ইম্প'জড বাই মুছলিম ৰুলাৰ্ছ অন হিন্দু ৰেচিডেণ্টছ of the territory in returns for their protection. কুতুবুদ্দিন আইবাকে টেক্সটো ফাৰ্ষ্ট ইম্প'জ কৰিছিলে, এইটো মনত ৰাখিব, কোনে ইম্প'জ কৰিছিলে যদি সোধে, কুতুবুদ্দিন আইবাকে ইম্প'জ কৰিছিলে। আৰু কাৰ ওপৰত ইম্প'জ কৰা হৈছিলে যদি সোধে, এইটো হ'ব যে ইম্প'জ কৰা হৈছিলে হিন্দু ৰেচিডেণ্টসকলৰ ওপৰত, হিন্দু ৰেচিডেণ্ট অফ দ্য টেৰিটৰি ইন ৰিটাৰ্ণ ফৰ দেয়াৰ প্ৰটেকশ্যন, তেওঁলোকৰ প্ৰটেকশ্যনৰ বাবে এই টেক্সটো হিন্দুসকলৰ ওপৰত মুছলিম ৰুলাৰসকলে ইম্প'জ কৰি দিছিলে। ফাৰ্ষ্ট ইম্প'জ কৰিছিলে কুতুবুদ্দিন আইবাকে, আৰু 16 শতিকাত এই টেক্সটো এবলিছ কৰি দিয়া হৈছিলে, ধ্বংস কৰি দিয়া হৈছিলে, আকবৰে এই টেক্সটো ধ্বংস কৰি দিছিলে, এবলিছ কৰি দিছিলে, কিন্তু 17 শতিকাত আকৌ ঔৰংগজেবে এই টেক্সটো ৰি ইণ্ট্ৰডিউচ কৰিছিলে। অ'কে, অলপ দীঘলীয়া হয় গোটেই কাহিনীটো, ভালদৰে চাব। অ'কে, আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে বা হেল্পফুল হৈছে বুলি ভাবিছে, তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু বন্ধু বান্ধৱীৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ পিছৰ পাঠখিনি দিবলৈ চেষ্টা কৰিম। আৰু লগতে অসম হিষ্ট্ৰী আটাইখিনি কুৱেশ্যনছ সামৰি, প্ৰায় 150 বা 200 কুৱেশ্যনছ সামৰি এটা ভিডিঅ' বনাই দীঘলীয়াকৈ ৰিভিজন টাইপৰ এটা ভিডিঅ' বনাম বুলি ভাবি আছোঁ। যদি আপোনালোকে বিচাৰে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এটা ভিডিঅ'তে গোটেইখিনি এ টু জেড আসাম হিষ্ট্ৰী আমি সোমাবলৈ চেষ্টা কৰিম, যাতে এটা ভিডিঅ' চাই দিলে আপোনালোকৰ গোটেইখিনি ৰিভিজন হৈ যায়। অ'কে, ৰিভিজন টাইপত এটা ভিডিঅ' হ'ব। অ'কে, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।